নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ প্ৰথম অধ্যায়ৰ এক্সাৰসাইজ 5.2 ইয়াতে মই কুৱেশ্যন নম্বৰ 16 ৰ পৰা 20 লৈকে মানে 16 17 18 19 20 গোটেই কিটা মই অতি সহজ পদ্ধতিত ভালদৰে কৰি দিছো আশা কৰো তোমালোকে এই ভিডিওটো চোৱাৰ পিছত আৰু বেলেগ ভিডিও কেতিয়াও চাব নালাগে গতিকে আমি এতিয়া দেৰি নকৰো আৰু 16 নম্বৰ ষ্টাৰ্ট কৰো 16 নম্বৰত আমাক কৈছে যে এটা সমান্তৰ প্ৰগতিৰ তৃতীয় পদটো হল্ল আৰু সপ্তম পদটো পঞ্চম পদতকৈ 12 ডাঙৰ সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰা এতিয়া সো তোমালোকে কুৱেশ্যন এটা বুজিবলৈ চেষ্টা কৰিবা মানে কুৱেশ্যনটোত কি কৈছে তোমালোকে যেতিয়া কুৱেশ্যনটো বুজি পাবা তেতিয়াই মানে ম্যাথছটো কৰিব পাৰিবা হয়নে গতিকে হল নম্বৰটোত কৈছে যে মানে যেটো আমাৰ তৃতীয় পদ সেই তৃতীয় পদটো হল্ল আৰু সপ্তম পদটো যেটো 7 নম্বৰ পদ হেতু বলে 5 নম্বৰ পদটোতকৈ বলে 12 ডাঙৰ গতিকে সমান্তৰ প্ৰগতিটো কি হ'ব আমাক নিৰ্ণয় কৰিব দিছে তো লেটস গো আমি লিখব লাগিব যে গিভেন মানে আমাক দিয়া আছে কি দিয়া আছে যেটো আমাৰ 3 নম্বৰ পদ সেই 3 নম্বৰ পদটো হল্ল বুলি আমাক কৈ থৈ দিছে ঠিক আছে এটো আমাক কৈ থৈ দিছে যে 3 নম্বৰ পদটো হল্ল এতেকে আমি লিখব লাগিব যে a + n - 1 হোল দি to 16 মানে a + n মানে কি 3 - 1 হোল দি ইকুৱেল টু 16 গতি a + 3 পাই গলে a + 2d ইকুৱেল টু 16 মানে এটো হৈছে আমাৰ 1 নম্বৰ সমীকৰণ এখানে বুজিয়ে পা তাৰ পিছত according to the question প্ৰশ্ন মতে কৈছে যে 7 নম্বৰ পদটো বলে 5 নম্বৰ পদটোতকে 12 ডাঙৰ এই আগত যে এটা গণিত কৰিছিল সেম তেনেকুৱা গম পাইছে নে হেতুৱে তাছ এতে কি আমি এটা লিখবা পাৰো a + n - 1 হোল দি মানে কি n ৰ মান 7 - 1 হোল দি মাইনাস এটো আমাৰ কিমান হ'ব a + n - 1 মানে কি 5 - 1 হ'ব হোল দি ইকুৱেল টু 12 বুজি পাইছা নে তাৰ পিছত a + 7 পৰা 1 গলে কিমান 6 60 মাইনাস 5 পৰা 1 গলে 4 4d ইকুৱেল টু 12 তাৰ পিছত a + 60 মাইনাস a মাইনাস 4d ইকুৱেল টু 12 তাৰ পিছত মাইনাস a প্লাস a কেনসেল গল 6 ৰ পৰা 4 গলে কিমান থাকিব আমাৰ 2d থাকিব ইকুৱেল টু 12 2d ইকুৱেল টু 12 d ইকুৱেল টু 2d 12 কে পাযাব 6 পাব মানে d ইকুৱেল টু 6 এটা আমি কি কৰিব লাগিব d ৰ মান 1 নংত বহুৱাই ঠিক আছে d ৰ মান 1 নংত বহুৱা আমি কি পাও 1 নংটো আমাৰ কিমান আছিল a + twice d ইকুৱেল টু 16 নাছিল নেকি গতিকে a + twice d ৰ মান 6 ইকুৱেল টু 16 হয়না তাৰ পিছত a + 2 6 * 12 ইকুৱেল টু 16 a + 16 ৰ পৰা 12 গলে কিমান থাকিব আমাৰ 16 ৰ পৰা 12 গলে আমাৰ 4 থাকিব এতেকে সমান্তৰ প্ৰগতিটো হ'ব কে সমান্তৰ প্ৰগতিটো হ'ব মানে কিমান হ'ব আমাৰ কিমান হ'ব এর মানে প্ৰথম পদটো আমি 4 পাইছোৱে 4 আৰু হিহতৰ মানে d টো আমি কিমান পাইছো 6 মানে 6 6 কে বাৰি বাৰি গৈ থাকিব 10 হ'ব মানে আকৌ 6 বাৰিলে 16 হ'ব আকৌ 6 প্লাস হলে 22 হ'ব এনেকে ডট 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 এনেকে গৈ থাকিব এটো সমান্তৰ প্ৰগতি বুজি পাইছা তাৰ পিছত ইয়াৰ পিছত আমি কৰিম 17 নম্বৰ আমাক কি কৈছে আমি চাও কৈছে যে 3 8 13 ডট ডট 253 এই সমান্তৰ প্ৰগতিটোৰ শেষ ফালৰ পৰা 20 নম্বৰ পদটো নিৰ্ণয় কৰা মানে শেষৰ পৰা এনেটো প্ৰথমৰ পৰা এটো a1 a2 a3 এনেকে পৰি যায় কিন্তু যদি আমি লাষ্ট ফালৰ পৰা যদি চাও তেনে 20 নম্বৰ পদটো কিমান হ'ব 1 নম্বৰ 2 নম্বৰ 3 4 5 এনেকে এই 20 নম্বৰ পদটো কিমান হ'ব হেতু আমাক সুধিছে ফাৰ্স্ট আমাৰ সমান্তৰ প্ৰগতিটো কি আছে এটো আছে 3 8 13 ডট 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 253 মানে এই সমান্তৰ প্ৰগতিটোৰ শেষৰ ফালৰ তাৰমানে একচুয়ালি সমান্তৰ প্ৰগতিটো এনে গেছে আমি যদি শেষ ফালৰ পৰা আছে কিমান হ'ব 253 টো আগে হ'ব না তাৰ পিছত মানে কিমান আছে আমাৰ ডিফাৰেন্সটো আছে আমাৰ 3 8 ৰ পৰা 3 গলে 5 মানে 5 5 কৰি কমি আহি থাকিব হয়নে এটো যদি গলে 5 5 বাৰি গৈ এনেকে 200 অন্য কিন্তু এটো ফালৰ পৰা আহিলে 5 5 কমি আহি এটো অৱস্থা পাম হয়নে না 240
আকৌ 5 কমিলে হ'ব আমাৰ 243 এনেকৈ 5 কমি কমি ডট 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 কিমান হ'ব আমাৰ 13 8 3 বুজি পাইছানে 13 8 3 এনেকৈ হ'ব গতিকে ইয়াতে মানে এই সমান্তৰ প্ৰগতিটোৰ মতে এই সমান্তৰ প্ৰগতিতে a2 কিমান হৈছে আমাৰ 253 হৈছে d2 কিমান হৈছে আমাৰ d2 আমি 248 ৰ পৰাই 253 টো বিয়োগ কৰিব লাগিব 248 ৰ পৰা 253 গলে আমাৰ কিমান হ'ব -5 হ'ব হয় না তাৰ পিছত n2 আমাৰ কিমান আমাক হচ্ছে নহয় 20 তম পদটো কিমান হ'ব গতিকে n ৰ মানটো আমাৰ 20 ঠিক আছে গতিকে আমাক a20 হেতুইটো n ৰ মানটো a20 সেই 20 নম্বৰ পদটো কি হ'ব তাকে হচ্ছে এতেকে আমি লিখব পাৰো যে a20 equal to মানে a plus n minus 1 হল এটো সূত্র এর মান আমি পাইছো 253 plus n ৰ মান পাইছো আমি 20 minus 1 d ৰ মান পাইছো আমি -5 মানে গোটেইটা মান পুট কৰি দিছো আৰু -5 এতেকে গণিত কৰাৰ কথা 253 plus 20 ৰ পৰা 1 গলে 19 into -5 হনা তাৰ পিছত আমি এটো কৰিব পাৰিম 253 minus 19 5 গুণ কিমান 19 5 গুণ 95 253 ৰ পৰা 95 বিয়োগ কৰিলে আমাৰ কিমান থাকিব আমাৰ 158 থাকিব এইটো এনসার বুজি পাইছা নে তোমালোক ইয়াৰ পিছত আমি কৰিম 18 নম্বৰটো আমাক কি কৈছে আমি চাও কৈছে যে এটা সমান্তৰ প্ৰগতিৰ চতুৰ্থ আৰু অষ্টম পদ দুটাৰ যোগফল 24 মানে 4 নম্বৰ আৰু 8 নম্বৰ পদ দুটা যোগ কৰিলে 24 পাও ষষ্ঠ আৰু দশম পদ দুটাৰ যোগফল 6 নম্বৰ আৰু 10 নম্বৰ পদ দুটাৰ যোগফল 44 গতিকে সমান্তৰ প্ৰগতিৰ প্ৰথম তিনিটা পদ নিৰ্ণয় কৰিব আছে গতিকে তাৰ পৰা আমি a d পাই গলে তিনিটাই নেকি আমি গোটেই বিলাকে মানে উলি থাকিব পাৰো ন বললো যে 18 নম্বৰ সলিউশন মানে সা আমাক ডাইরেক্ট প্রশ্নত কৈ থৈ দিছে মানে অ্যাকর্ডিং টু দা কোয়েশ্চন কৈছে যে যেটো 4 নম্বৰ পদ আৰু যেটো 8 নম্বৰ পদ এই দুটা যোগ কৰিলে আমি কিমান পাও 24 পাও বুলি কৈ থৈ দিছে গতিকে 4 নম্বৰ a plus n minus 1 হলে কি হ'ব 4 minus 1 whole d plus এটো a plus n minus 1 মানে কি 8 minus 1 whole d equal to কিমান পালো আমি 24 পালো এখানে করলে আমার হবে a plus 4 পাই গলে 3d plus a plus 8 পাই গলে 7d equal to 24 তারপর এই কিমান হল আমার টয়েস এ হল 7d plus 3d কিমান হল আমার 10d হল equal to 24 তারপর তো আমার কি হবে 2 এর যদি উঠাই দাও a plus 5d 2 * 24 মানে 2 এর উঠাই দিছো এটো হইছে আমার 1 নম্বৰ সমীকরণ আকৌ অ্যাকর্ডিং টু দা কোয়েশ্চন প্রশ্নমতে 6 নম্বৰ আৰু 10 নম্বৰ পদ দুটাৰ যোগফল বুলি আমাৰ কিমান 44 ওকে এটোৱে হেনেকে হ'ব a plus n minus 1 হলি মানে কি 6 minus 1 হলি হ'ব plus a plus n minus 1 মানে n ৰ মান 10 minus 1 হলি equal to 44 মানে equal to 44 তাৰ পিছত a plus 6 পাই গলে 5d plus a plus 10 পাই গলে 9d equal to 44 তাৰপিছত এই কিমান হ'ব আমাৰ টয়েস হ'ব আৰু 9 পাছে আমাৰ কিমান হ'ব আমাৰ 14 হ'ব 14d equal to 44 হয়নে তাৰপিছত এটো কিমান হ'ব আমাৰ 2d যদি থৈ a plus 2 7 গুণ 14 equal to 2 2 গুণ 4 2 2 গুণ 4 a plus 7d equal to মানে 44 ঠিক আছে ঠিক আছে এটো হৈছে আমাৰ কি 2 নম্বৰ সমীকৰণ এতিয়া আমি 1 নম্বৰ সমীকৰণ আৰু 2 নম্বৰ সমীকৰণক আমি অপনয়ন কৰিব পাৰো হলে আমি এটা লিখিম 1 - 2 কলে a ক্যান্সেল যাব গলে 5d - 7d হলে কিমান হ'ব -2d হ'ব আৰু 12 - 22 হলে আমাৰ -10 থাকিব গতে মাইনাস মাইনাস উঠি গল গলে d equal to 2d 10 হৰণ কৰিলে d equal to 5 হ'ব তাৰ পিছত মই এবাৰ কি কৰিম d ৰ মান 1 নংত বহুৱাই d ৰ মান 1 নংত বহুৱাই না 1 নংটো আছিল আমাৰ a plus 5d equal to 12 a plus 5d equal to 12 তাৰপিছত আমি কি কৰিলো a plus 5d ৰ মান আমি কিমান পাইছো 5 পাইছো equal to 12 তাৰপিছত a plus না a plus 5 5 গুণ 25 equal to 12 তাৰ a equal to 12 plus 12 minus 25 হ'ব না নহয় হয়নে তাৰপিছত গতিকে 12 পৰা 25 গলে কিমান থাকিব a equal to 12 minus 13 থাকিব এর মান -13 পালো নে এবাৰ আমি লিখিম এতেকে সমান্তৰ প্ৰগতিটো হ'ব
সমান্তৰ প্ৰগতিটো হ'ব মানে এৰ মানটো আমি কিমান পালো এই মানেটো আমি -13 পালো না এ মানে a1 এবাৰ a2 টো আমাৰ কিমান হ'ব মানে a2 টো কিমান হ'ব আমাৰ a1 + d হ'ব a1 ৰ মান -13 হয়নে আৰু d ৰ মান আমি কিমান পাইছো +5 কিমান হ'ব -8 হ'ব হয়নে ইতেনৰ এবাৰ আমি লিখিম a3 হলে কিমান হ'ব a2 + d a2 ৰ মান আমি -8 পাইছো +5 কিমান হ'ব আমাৰ -3 হ'ব হয়নে গতিকে সিৰিয়ালি তিনটা লিখবা দিছে এইটোৱে আৰু যদি a4 লাগে a3 + d এনেকৈ গৈ থাকিলেন এইটো এনসার বুজি পাইছা তোমালোক একদম ইজি ন ইয়াৰ পিছত আমি আলোচনা কৰিম 19 নম্বৰ 19ত আমাক কি কৈছে যে 1995 চনত চন্দনাই 5000 টকা বছৰিকা দৰমহাত চাকৰি আৰম্ভ কৰিলে আৰু প্ৰতি বছৰে 200 টকাকৈ বৃদ্ধি লাভ কৰিলে কোন বছৰত তেওঁৰ দৰমহা 7000 টকা হ'ব মানে এনেকে 5000 টকা দৰমহা আৰম্ভ কৰিছে তাৰপিছত প্ৰতি বছৰে 200 টকাকৈ বেছি বাঢ়ি গৈ থাকিব হয়নে এটা কৈছে কোনটো বছৰত তেওঁৰ দৰমহা একদিন গৈ 7000 টকা পাম সেইটো ওলাব দিছে একদম ইজি গতিকে এতিয়া আমি 19 নম্বৰ সলিউশন কৰিম হয়নে আমি লিখিম যে 1995 চনৰ পৰা 1995 চনৰ পৰা চন্দনাৰ দৰমহাৰ সমান্তৰ শ্ৰেণীটো হ'ব 1995 চনৰ পৰা দৰমহাৰ সমান্তৰ শ্ৰেণীটো হ'ব কি হ'ব 5000 আছিল ফাৰ্স্ট স্টার্টিং তাৰপিছত 200 কে বুলি বাঢ়ছি 5200 আৰু এৰ লগত 200 যোগ কৰিলে 5400 আৰু এৰ লগত 200 যোগ কৰিলে 5600 এনেকৈ বাঢ়ি গৈ বুলি একদিন 7000 হ'ব মানে সেইনা 7000 হ'ব মই সেইটো ওলাব দিছি বাৰু ইয়াত মানে মই কি লিখিব পাৰো a = 5000 হয়নে না d = কিমান হ'ব 5200 ৰ পৰা 5000 গেলে কিমান হ'ব আমাৰ 200 থাকিব যেটো জানাই d টো কেনেকৈ ওলাই গম পাইছা না তথাপি আৰু একবাৰ এটা মই দেখাই দিছো তোমালোকক 5200 ৰ পৰা 5000 টো বিয়োগ কৰিছো গতিকে এটো কিমান হ'ব আমাৰ অনলি 200 হ'ব বুজি পাইছা তাৰ পিছত একেবাৰে শেষৰ দৰমহাটো 7000 আছিল মানে না 7000 আছিল গতিকে শেষৰ দৰমহাটো 7000 আমি খুঁজছি মানে কিমান নম্বৰত 7000 হ'ব সেই আনৰ মানটো ওলাবা দিছি ন আমি এতেকে লিখিম যে এতেকে an = 7000 হয়নে an মানে আমি কি লিখব আৰু a + n - 1 হোল d = 7000 ওকে এতিয়া আমি মানগিটা বহাম মানে a + এর মান কিমান আছিল 5000 আছিল 5000 + n ৰ মান নাই বাৰু n - 1 d ৰ মান আমি 200 পাইছো বাৰু = 7000 মানে 7000 গতিকে এতিয়া চা মই মানে 5000 টো হেতু ফালে যদি মই লৈ যাও n - 1 হোল d মানে 200 7000 ৰ পৰা 5000 গলে কিমান থাকিব আমাৰ তাত 2000 থাকিব তাৰ পিছত n - 1 = মানে 2000ক মই 200 দি হৰণ কৰবা এটো শূন্য কাটা যাব এটো শূন্য কাটা যাব 2 দি যাব 2 * 10 = 20 মানে n - 1 = আমি কিমান পালো 10 পালো 1 টো ইটো ফালে মাইনাস আছে ইটো ফালে নিলে প্লাস হ'ব 10 একে কিমান হ'ব আমাৰ 11 হ'ব মানে 11 নম্বৰত আমাৰ কি হ'ব দৰমহা 7000 হ'ব এইটো এনসার বুজি পাইছা তোমালোক একদম ইজি আছিল তাৰপিছত ইয়াৰ পিছত আমি কৰিম 20 নম্বৰটো কি কৈছে চাও কৈছে যে ৰামচৰণে কোনো এটা বছৰৰ প্ৰথম সপ্তাহত 5 টকা সঞ্চয় কৰে তাৰ প্ৰতি সপ্তাহত সঞ্চয়ৰ ধন বোলে 1.75 টকাকৈ বৰা গৈ থাকিল এনতম সপ্তাহত তেওঁৰ সাপ্তাহিক সঞ্চয়ৰ পৰিমাণ কিমান টকা হল একদিন 20.75 হল এনৰ মান নিৰ্ণয় কৰা ইয়াতো এনৰ মান ওলাব দিছে গতিকে একদম ইজি আমি এইটো কৰিম গতিকে আমি 20 নম্বৰটো কৰি লম গতিকে আমি 20 নম্বৰ সলিউশন কৰিম মানে 20 নম্বৰ সলিউশন আমি লিখিম যে ৰামচৰণে সঞ্চয় কৰা টকাৰ সমান্তৰ প্ৰগতিটো হ'ব ৰামচৰণে সঞ্চয় কৰা টকাৰ সমান্তৰ প্ৰগতিটো হ'ব 5 তাৰ পিছত কিমানকৈ বাঢ়ি গৈ থাকে বোলে 1.75 পাছৰ লগত 1.75 যোগ কৰিলে কিমান হ'ব 6.75 আৰু 6.75 হলত 1.75 যোগ কৰিলে কিমান হ'ব 7.75 এনেকৈ বাঢ়ি গৈ থাকে একদিন গৈ কিমান হৈছে 20.75 হৈছে হেতুৱে হচ্ছে কি নাই মানে হ'ব 20.75 টকা এনৰ মানটো হিয়াৰ সেম 19 নম্বৰটো নিচিনা a = 5 d = কিমান হ'ব 6.75 ৰ পৰা 5 টো মাইনাস কৰিব লাগিব কিমান হ'ব আমাৰ 1.75 হ'ব না d টো তাৰ পিছত আমাৰ একদম an শেষৰ পদটো কি আমাৰ an =
20.75 হয়নে নাই আমাক এনৰ মানটো আমাক কি কৰিব দিছে উলাবাই দিছে যেহেতু an equal to 20.75 গতিকে আমি কি লিখবা লাগব a plus n minus 1 whole equal to 20.75 হয়নে নাই গতি এর মান আমি কিমান পাইছিলো 5 পাইছিলো এর মান আমি কিমান পাইছো 5 যোগ এনৰ মান আমি পা নাই n minus 1 whole এর মান আমি কিমান পাইছো 1.75 equal to 20.75 হয়না তাৰ পিছত মই এটা কি কৰিব লাগিব n minus 1 into 1.75 equal to 20.75 ৰ পৰা মই 5 টো এটো ফালে আনিলে মাইনাস হ'ব হয়না 5 টো এটো ফালে আনিলে মাইনাস হ'ব হলিটা মই কি কৰিব পাৰো n minus 1 into 1.75 20.75 ৰ পৰা 5 বিয়োগ কৰিলে আমাৰ কিমান হ'ব 15.75 হ'ব 15.75 এতিয়া মই 15.75 এটো আনিলে পুৰণ চাফলে আনিলে হৰণ হ'ব আমি লিখবা লাগিব যে n minus 1 equal to 15.75 হোক 1.75 এটি কি করবা লাগব হরণ করবা লাগব n minus 1 যেহেতু আমার সেম সংখ্যার পিছত দশমিক আছে গতিকে দশাদৰ দশমিক আমাৰ কি হৈ যাব উঠি যাব ঠিক আছে 175 এটি এটো কাটলে কিমান বার যাব জানেনে 9 বার যাব ঠিক আছে গতিকে n minus 1 equal to 9 হ'ব গতিকে n equal to 9 একে কিমান হ'ব তোমাৰ 1 টো এটো ফেলে নিলি 9 একে 10 ঠিক আছে মানে 10 নম্বৰ 10তম সপ্তাহত কেমানতম সপ্তাহত 10তম সপ্তাহত মানে ৰামচৰণৰ মুঠ টকাৰ পৰিমাণ 20.75 হ'ব সেইখিনি লিখি দিবও পাৰা 10তম সপ্তাহত তেওঁৰ দৰমহা 20.75 হ'ব গতিকে এইটোৱে আছিল আজি তোমালোকৰ বাবে আশা কৰো তোমালোকৰ ভিডিওটো চাই ভাল পালে আৰু যদি ভাল পালে তেনে হলে ভিডিওটো প্লিজ লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব আজিলৈকে থ্যাংক ইউ